Student, today we are going to discuss some of the numericals. আজি আমি দুটামান নিউমাৰিকেল কৰিব বিচাৰিছো আৰু গুটেকেটা নিউমাৰিকেল NCERT বুকৰ পৰাই মই লৈছো তোমালোকৰ কাৰণে। আৰু প্ৰথম নিউমাৰিকেলটো মই লম। প্ৰথম নিউমাৰিকেলটো মই তোমালোকৰ কাৰণে লৈছো পেজ নাম্বাৰ 13 আৰু এক্সাম্পল নাম্বাৰ 1.4 পেজ নাম্বাৰ 13 আৰু এক্সাম্পল নাম্বাৰ তোমাৰ কিমান 1.4 মই নিউমাৰিকেলটো ধুনিয়াকৈ কৈ দিছো মই ইয়াত শৰ্টত লিখিছো আৰু এইখিনি বস্তু মই PDF ফাইল কৰি তোমালোকক দি দিম গতিকে তোমালোকৰ কাৰণে সুবিধা হ'ব। এটা প্ৰথমতে মই কৈ লৈছো নিউমাৰিকেলটোত কি দি ওলাব দিছে মোৰ লগত এ প্ৰটন এণ্ড ইলেক্ট্ৰন আছে আই হেভ এ প্ৰটন এণ্ড ইলেক্ট্ৰন তোমালোকে পাইছা দেখিছা এটা প্ৰটন আৰু ইলেক্ট্ৰন আছে proton আৰু ইলেক্ট্ৰনটোৰ মাজত ইলেক্ট্ৰষ্টেটিক ফোৰ্স আৰু গ্ৰেভিটেশনাল ফোৰ্সৰ মাজৰ ৰেশিওটো ওলাব দিছে দে আস্ক টু ক্যালকুলেট দা ৰেশিও অফ ইলেক্ট্ৰষ্টেটিক ফোৰ্স টু গ্ৰেভিটেশনাল ফোৰ্স বিটুইন এ পেয়াৰ অফ ইলেক্ট্ৰন এণ্ড প্ৰটন আমি জানো প্ৰটন আৰু ইলেক্ট্ৰনৰ চাৰ্জ আছে চাৰ্জৰ নেচাৰটো অপোজিট টু ইচ আদাৰ হেভিং সেম ম্যাগনিটিউড গতিকে হিহঁতৰ মাজত কি হ'ব এটা ইলেক্ট্ৰষ্টেটিক ফোৰ্স থাকিব আর লগতে প্রটনৰো মাস আছে ইলেক্ট্ৰনৰো মাস আছে গতিকে কি থাকিব ইহঁতৰ এটা গ্ৰেভিটেশনাল ফোৰ্সও থাকিব সো ইলেক্ট্ৰষ্টেটিক ফোৰ্স টু গ্ৰেভিটেশনাল ফোৰ্স ইলেক্ট্ৰষ্টেটিক ফোৰ্স মানে কি আছিল 1/4 পাই এপসাইলন 0 e স্কয়ার বাই r স্কয়ার আর গ্ৰেভিটেশনাল ফোৰ্স টু ক্যাপিটাল G mp ইনটু me ডিভাইডেড বাই r স্কয়ার হয় না গতিকে ইয়াত r স্কয়ার টু ক্যান্সেল যাব 1/r স্কয়ার আৰু 1/r স্কয়ার টু ইয়াত ক্যান্সেল যাব कैंसिल कर থাকিব মোৰ কি 1/4 পাই এপসাইলন 0 বাই ক্যাপিটাল G e স্কয়ার বাই mp ইনটু me হয় না 1/4 পাই এপসাইলন 0 মানে 9 ইনটু 10^9 এটো বুজি পাইছা ক্যাপিটাল G এর ভ্যালু 6.67 ইনটু 10^-11 চাৰজন প্ৰটন আৰু চাৰজন ইলেক্ট্ৰন তোমাৰ একে এটো হেকনে 1.6 ইনটু 10^-19 হোল স্কয়ার কৰিছো বুজি পাইছা এটো mass of the proton to 1.67 into 10^-27 kg mass of electron to 9.1 into 10^-31 তো এইখিনি বস্তু এতিয়া মই কি কৰিছো ক্যালকুলেশন কৰিছো ক্যালকুলেশন কৰিলে মই কিমান পাম ক্যালকুলেশন কৰিছো এইখিনি বুজি পাবা যদি ডিনোমিনেটৰৰ পৰা নিউমাৰেটৰত আহে এটো তো -27 আছিল এটো ওপৰত গৈছে হেকনে +27 হৈছে -31 ডিনোমিনেটৰত আছিল ওপৰত যোৱা কাৰণে +31 হৈছে -19 হোল স্কয়ার -19 ইনটু 19 -11 টু ওপৰত গৈছে প্লাস হৈছে সো এতিয়া কৰিলে ফোৰ্সৰ ৰেশিওটো পাম 2.39 ইনটু 10^39 that means the electrostatic force is about 10^39 times stronger than the gravitational force between a pair of proton and electron আমাক আৰু এটা ওলাব দিছিল between a pair of proton and proton they ask to calculate the ratio of electrostatic force to gravitational force between a pair of proton and proton between a pair of proton and proton গতিকে আগৰ দৰে 1/, এখিনিটো একে থাকিব এখিনি একে থাকিব হয় না এখিনি একে থাকিব r স্কয়ার টো ক্যান্সেল হৈ গৈছিল ইয়াত মই r স্কয়ার টো দিছিল ডিসটেন্স অফ সেপারেশন টো এই r স্কয়ার টো ক্যান্সেল হৈ গলে মই এটো এক্সপ্ৰেছনে পাম গতিকে যেহেতু সেম নিউমাৰিকেল মই এটো ইয়াতে পুট কৰিছো ইয়াত খালি কি মাস অফ দা প্ৰটন দুইটা মাস অফ দা প্ৰটন একে হ'ব 1 বাকিখিনি ভ্যালু একে আহিব এতিয়া যদি মই এনেকে কৰিব যাও এটো পাম 1.3 into 10^36 that means in this case also the electrostatic force is stronger than around 10^36 times than the gravitational force between two protons একেটা নিউমাৰিকেলছত আমাক আৰু এটা উলাব দিছিল এটো দিছিল তোমাৰ কি what is the mutual force of attraction between an electron and proton when they are at a separation of 1 angstrom মানে কিমান 10^-10 মিটার এটো তোমালোকে কেমিষ্ট্ৰিত পাইছা angstrom word to এটো দা ইউনিট বাট নট SI ইউনিট 10^- কিমান -10 মিটার angstrom ইউনিট to normally atomic physics optics বেছিকে ইউজ কৰা হয় so what is capital F 1/4 pi epsilon 0 e divided by r square 1/4 pi epsilon 0 value to 9 into 10^9 চারজন electron is 1.6 into 10^-19 চারজন proton is 1.6 into 10^-19 separation to 10^-10 whole square কাৰণ মই কৈছো না এটা সেপাৰেশন অফ 1 angstrom এতিয়া যদি মই ক্যালকুলেশনটো কৰো
ক্যালকুলেশনটো কৰিলে মোৰ কিমান হৈছে এটো ক্যালকুলেশন কৰিলো -19 -38 -10 হোল স্কয়ার তো -20 হ'ব ওপৰত গলে +20 হয়নে 10 to the power 9 to এইটো 10 to the power 9 এইটো 1.6 এইটো 1.6 এইটো আৰু এই 9 to এইটো গতিকে এইখিনি কৰিলে মই ইমানখিনি পাওঁ বা মই নিউমাৰিকেলটো ইয়াতো ৰাখি থৈ দিব পাৰো যেটো বা ক্যালকুলেটৰ এলাউড নকৰে মই ইয়াতো যদি এনেকৈ কৰি থৈ দিও উই উইল গেট দা মাৰ্কস in the same numerical they ask to calculate acceleration on the proton and acceleration on electron due to this mutual force of attraction when they are at a separation of kiman 1 angstrom when they are at a separation of 1 angstrom গতিকে 1 angstrom separation of হিহঁতৰ মাজত মিউচুৱেল ফৰ্সটো ওলাব দিছিল আৰু লগতে acceleration on electron due to that force আৰু acceleration on proton due to this force প্ৰথমতে মই উলাইছো acceleration on proton what is acceleration force by mass acceleration মানে কি force divided by mass এটো আমি জানো from newtons কি second law গতিকে ফোর্স তো কিমান আছিল 9 into 10 1.6 হোল স্কয়ার into 10 to the minus 9 আছিল হেতু মই ইয়াত লিখি দিলো মানে তোমালে কবাৰ স্যার আপুনি এটু কিয় নিলিখিলে এটু লিখিলে মই আৰু ক্যান্সেল কৰিব লাগে কাৰণ মোৰ ইয়াত মাসটো হুনকালে ক্যান্সেল হৈ যাব 1.67 1.6 এটা ক্যান্সেল কৰিলে acceleration on proton to পালো মই এইটু 10 to the power 18 meter per second square similarly acceleration on electron কিমান হ'ব again a is equal to f by me f2 মই পুট কৰিলো f2 মই কৰ পৰা পাইছো ইয়াৰ পৰা পাইছো এইটো f force of mutual force of attraction between a proton and electron গতিকে acceleration on electron to কিমান হ'ব force divided by mass force to এইটো হ'ল mass of electron 10 to the minus 31 kg এইটো 9 আৰু এইটো 9.1 ক্যান্সেল হৈছে এইটো ক্যান্সেল হোৱাৰ পিছত ৰিমেইনিং এইটো হ'ব এইটো ওপৰত গলে +31 হ'ব গতিকে acceleration on electron to তোমাৰ কি হৈছে 2.53 into 22 হৈছে that means এটা সোয়াসন তোমালকে mutual force of attraction between proton and electron is exactly same proton আৰু ইলেক্ট্ৰনৰ মাজত mutual force of attraction কিন্তু একে আছে কিন্তু acceleration on the proton to কম হৈছে আৰু acceleration of the electron to বেছি হৈছে কিয় ইলেক্ট্ৰন টু লাইটাৰ দেন প্ৰটন হয়নে মই আৰু এটা নিউমাৰিকেল কৰিব বিচাৰিছো এইটো নিউমাৰিকেল হল কোৱেশ্চন নম্বৰ 1.1 ত কৈছে what is the force between two charged particles what is the force between two charged particles এটা চাৰ্জ দিয়া আছে তোমাৰ 2 into 10 to the power minus 7 কুলম আৰু এটা দিয়া আছে 3 into 10 to the power minus 7 কুলম এতে সেপাৰেশন অফ কিমান দিয়া আছে এতে সেপাৰেশন অফ 30 সেন্টিমিটাৰ এই কোৱেশ্চনটো মই কৰ পৰা লৈছো NCERT এক্সাৰসাইজৰ পৰা লৈছো অফ কোৱেশ্চন নম্বৰ 1.1 আৰু এইটো দিয়া আছে তোমালোকক কি পেজ নম্বৰ কিমানত দিয়া আছে পেজ নম্বৰ এইটো তোমালোক পেজ নম্বৰ 46 অফ NCERT বুকত দিয়া আছে তো কোৱেশ্চনটো মই ইয়াত সলভ কৰিছো আগতে এইটো চাই লোৱা তোমালোকে এটা চাৰ্জ হল 10 to the power minus 2 into 10 to the minus 7 কুলম আনটো চাৰ্জ 3 into 10 to the minus 7 কুলম সেপাৰেশন কিমান দিছে 30 সেন্টিমিটাৰ মিটাৰলৈ কনভাৰ্ট কৰিছো f is equal to মোৰ 1/4 pi epsilon 0 q1 q2 by r square 1/4 pi epsilon 0 মানে 9 into 10 to the power 9 q1 মানে 2 into 10 to the minus 7 q2 মানে ইমান সেপাৰেশন 30 সেন্টিমিটাৰ আছিল মিটাৰলৈ নিলু নি পেলাই এটা ক্যালকুলেশন খিনি কৰিলে মই কিমান পাম এইখিনি ক্যালকুলেশন পাম ক্লিয়াৰ হৈছে মই আৰু এটা নিউমাৰিকেল তোমালোক কৰি দিব বিচাৰিছো ফ্ৰম সেম NCERT বুকস এটা কোৱেশ্চন নম্বৰ 1.2 ত কৈছে তোমাৰ 1.2 তোমাক কি কৈছে 1.2 ত কৈছে যে উই হ্যাভ টু চাৰ্জেস আমাৰ দুটা চাৰ্জ আছে এটা আছে 0.4 into 0.4 মাইক্ৰোকুলম এটা আছে 0.8 মাইক্ৰোকুলম ফোর্স অফ ইন্টাৰেকশন বিটুইন দিস টু চাৰ্জেস ইজ 0.2 নিউটন আমি উলাব লাগে হোয়াট ইজ দ্য সেপারেশন বিটুইন দেম এটো হল তোমাৰ NCERT বুকৰ কোৱেশ্চন নম্বৰ 1.2 of the page number 46 of the page number 46 of question 1.2 মাকো কৈছো কি দিছে they have given two charges 0.4 microcoulomb and 0.8 microcoulomb 1 microcoulomb মানে 10 to the power minus 6 coulomb আর force to দিয়া আছে
গতিকে মই এক্সপ্ৰেশ্যনটো এফ ইজ 1/4πε0 Q1 Q2 বাই আৰ স্কুৱেৰ এফটো মই দি দিলোঁ 1/4πε0 ভেলু এইটো Q1 Q2ৰ ভেলু ইমান চ' ইয়াৰ পৰা মই আৰ স্কুৱেৰটো কেলকুলেট কৰিলে আৰ স্কুৱেৰটো মোৰ কিমান আহিব ইয়াৰ পৰা যদি মই কেলকুলেট কৰোঁ আৰ স্কুৱেৰটো আহিব আৰ ইজিকেল 12 × 10⁻2 মিটাৰ অ'কে চ' আজি মই ইয়াতে তোমালোকক ৰাখি দিছোঁ নিউমাৰিকেলৰ ক্লাছ অলপ বেছি ডাউট হোৱাৰ চান্স আছে তোমালোকৰ অলপ ভালকৈ চাবা হা ভাল পালে তোমালোকে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু কিবা অসুবিধা থাকিলে তোমালোকে কি কৰিবা কমেণ্ট কৰিবা অ'কে আজি ৰাখিছোঁ দেই